স্কিপ নকৰাকে ৰুদ্ৰপথৰ ভিউ হয়। চাই থাকক, ব্ৰহ্মপুত্ৰ কাষৰীয়া ঠাই হয়, বানপানী হৈছে ইয়াতে। আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয়, অলপ দূৰ হয়। তাতে আহি আছোঁ, আপোনালোককো দেখাম বুলি। চাই থাকক ভিডিঅ'টো আপোনালোকে। আহি আমি পাই গ'লোহি ৰুদ্ৰপথ। ইয়াতে পাৰ্কিং কৰিম গাড়ী এতিয়া, তাৰপিছত আপোনালোকক দেখাই আছোঁ। আপোনালোকে চাব, সৌখন ব্ৰহ্মপুত্ৰ, কি ধুনীয়া ভিউ। ইয়াত আহিলে আপোনাৰ আহিবলৈ মন গৈ থাকিব। ইয়াৰ পাহাৰৰ ওপৰলৈ গৈ আছোঁ আমি এতিয়া। আগতে এনেকুৱা নাছিলে, অলপ দিনৰ আগৰ পৰা ধুনীয়া হৈ গ'ল। যে এইবলৈ শিৱনাথ কি খটখটি আছে, উঠি উঠি গৈ থাকিব লাগিব পাহাৰৰ ওপৰলৈকে। কিমান ডাঙৰ ডাঙৰ প্ৰকাণ্ড প্ৰকাণ্ড গছ আছে, আপোনালোকে চাওকচোন। ধুনীয়া পৰিৱেশ কিন্তু, ইয়াত দেৱালত আৰ্ট কৰি থৈছে ধুনীয়াকৈ বাবা। এইখনেই হৈছে আপোনাৰ টংকেশ্বৰ দেৱালয়। তলতহে ব্ৰহ্মপুত্ৰ, ভিতৰলৈ লিংগ পাৰ আছে, বন্ধ কৰি দিছে দুৱাৰ মুখ। বহুত ধুনীয়া ভিউ পইণ্ট, আপোনালোকে আহি চাই যাব কেতিয়াবা। আপোনাৰ মন্দিৰ এভাগ আছে, আমি আহি আছোঁ চাবৰ কাৰণে। ব্ৰহ্মপুত্ৰৰ কাষতে লাগি আছে। চাওক কি ডেঞ্জাৰ ৰাস্তা, কেনে যাওঁ কেনে যাওঁ কেনে যাওঁ, ইফাল দিয়ে যাওঁ। এয়া ভৈৰৱপথ দেৱালয়, ব্ৰহ্মপুত্ৰৰ কাষতে লাগি আছে চাওক। কৃষ্ণ বুলি বা এইটো এটা প্ৰকাণ্ড শিল। এয়া বানপানী হৈছে ইয়াত বহুত। দাদা মাছ আহিছে নাই? নাই হা, পানী বহুত হৈ গ'ল ন। ব্ৰহ্মপুত্ৰ নদী ইমানেই আছিলে, আপোনালোকক দেখালোঁ। যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।